শোণিতপুৰ জিলাৰ শ্বহীদ নগৰী ঢেকিয়াজুলিত বিশ্বজ্যোতি ছুপাৰ স্পেচিয়েলিষ্ট হস্পিটেলৰ শুভ উদ্বোধনী অনুষ্ঠান অনুষ্ঠিত হয়। এই অনুষ্ঠানত শুভ উদ্বোধন কৰিলে বিধায়ক তথা মন্ত্ৰী অশোক সিংহলে ব্যৱসায়িক দৃষ্টিভংগীৰে নহয় সেৱাৰ মনোভাৱেৰে কাম কৰক, এই কথা উল্লেখ কৰে মন্ত্ৰী অশোক সিংহলে। নেম কেয়াৰ গ্ৰুপ অফ ইনষ্টিটিউচনৰ মেনেজিং ডাইৰেক্টৰ ডক্টৰ হিতেশ বৰুৱাই সৰগী ভকতিৰে মানৱী সেৱা শীৰ্ষ চৰ্চিত গীত পৰিৱেশন কৰি সকলোকে বিমুগ্ধ কৰে। বিশ্বজ্যোতি ছুপাৰ স্পেচিয়েলিষ্ট হস্পিটেলৰ পৰিচালন সঞ্চালক ডক্টৰ ৰঞ্জিত পাঠকে সংবাদ মাধ্যমত জনায় যে বৰ্তমান মেডিচিনৰ পৰা কাৰ্ডিঅলজী, নিউৰলজী, পেডিট্ৰিচিয়ান, ইউৰলজীকে ধৰি বহুকেইটা গুৰুত্বপূৰ্ণ বিভাগৰ এম ডি চিকিৎসকসকলে সেৱা আগবঢ়াব বুলি মন্তব্য কৰে। চিকিৎসালয়খনত 20খন বিচনাযুক্ত হ'ব বুলি মন্তব্য কৰে পৰিচালন সঞ্চালকগৰাকীয়ে। ব্যক্তিগত খণ্ডত আজি বিষ্ণুজ্যোতি ছুপাৰ হস্পিটেলিটি হস্পিটেল ঢেকিয়াজুলি নগৰত শুভাৰম্ভ হৈছে আৰু আমাৰ সকলোৰে উপস্থিতিত আৰম্ভ হৈছে। মই ভাবোঁ যে এই হস্পিটেলটোৱে ঢেকিয়াজুলিৰ যিটো প্ৰয়োজন আছিল এই প্ৰয়োজনীয়তাক সম্পূৰ্ণ কৰিব। আমাৰ ইয়াত আগত কিবা তেনেকুৱা ইমাৰ্জেঞ্চি হ'লে আমি তেজপুৰ যাব লগা হৈছিলে, কিন্তু এই প্ৰকল্পৰ আৰম্ভণি হোৱাত আমি এটা ভাল পাইছোঁ যে ফাৰ্ষ্ট ৰেছপঞ্চ যিটো আছে বা চিকিৎসাৰ কাৰণে যিটো ব্যৱস্থা আছে ইয়াত আছে। লাহে ধীৰে এই অনুষ্ঠানটো ভাল হওক আমি বিচাৰিছোঁ। ৰাইজৰ তৰফৰ পৰা সকলো ধৰণৰ সহায় সহযোগ থাকিব, এই অনুষ্ঠানটো ভাল হোৱাৰ কাৰণে মই ঈশ্বৰৰ ওচৰতো প্ৰাৰ্থনা ৰাখোঁ। নাই, উচ্ছেদ হোৱাটো চৰকাৰী মাটিত যদি কোনোবাই বহি আছে উচ্ছেদ হোৱাটো এটা মানে স্বাভাৱিক গতানুগতিক প্ৰক্ৰিয়া। ইয়াত কিবা নতুন কাম হৈ আছে বুলি মইতো ধৰিব পৰা নাই। উচ্ছেদটো আগে পিছে হৈয়ে থাকে, চব চৰকাৰৰ দিনতে হয়, চব সময়তে হয়। পলাইছে নহয়, তেখেতসকলৰ হয়তো বেলেগত ঘৰ মাটি আছিলে, ইয়াতেও বেদখল কৰিছিল, নিজৰ নিজৰ স্থানলৈ ঘূৰি গৈছে। এতিয়া মই ভৱিষ্যৎবাণীটো কৰিব নোৱাৰোঁ যে ক'ত উচ্ছেদ হ'ব ক'ত নহ'ব। যেতিয়া প্ৰশাসনে মোক জনাব ময়ো আপোনাক জনাম যে ইয়াত উচ্ছেদ হ'ব। চেষ্টাটো চলিয়ে থাকে, ভাল কাম কৰাৰ চেষ্টাটো চবে কৰি থাকিব লাগে। খুবেই ভাল অনুভৱ, মই যিটো মনত পুহি ৰাখিছোঁ মানৱ সেৱাই পৰম ধৰ্ম, সেই বস্তুটো সেই মানৱ সেৱাই পৰম ধৰ্ম সেই হেৰি আজি মোৰ উপলব্ধি হৈছে। সঁচাকৈ যেন মই জীৱনৰ পথত আগবাঢ়ি যাব পাৰিছোঁ আৰু ভৱিষ্যতে মই আশা কৰিছোঁ ঈশ্বৰে মোক কৃপা কৰক। মই ঈশ্বৰৰ কৃপাত মানৱ ধৰ্মতে মই সদায় ৰতি হৈ থাকিম। গতিকে এইখিনি মোৰ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা। ঢেকিয়াজুলিৰ পৰা দীপাংকৰ ভট্টাচাৰ্যৰ ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট।